নলবাৰীৰ ভৰত নামৰ যুৱকজনক আপুনি নিশ্চয় চিনি নাপায়, চিনি নোপোৱাৰে কথা। চৰকাৰী চাকৰিৰ পিছত সময় অতিবাহিত নকৰি হাতে কামে লাগি গ'ল নলবাৰীৰ ভৰত। কামৰ কোনো সৰু বৰ নাই, ক্ষুদ্ৰ দোকানেৰে জীৱন জীৱিকা চলাই অনুপ্ৰেৰণা হৈ পৰিছে এতিয়া সকলোৰে বাবে এই ভৰত নামৰ যুৱকজন। নলবাৰী জিলাৰ শাহপুৰৰ শিক্ষিত যুৱক ভৰত দাস। দুখীয়া পৰিয়ালৰ যুৱকজনে উচ্চ শিক্ষিত হৈও চৰকাৰী চাকৰিৰ পিছত কিন্তু দৌৰি ফুৰা নাই, তাৰ বিপৰীতে নিজে স্বাৱলম্বী হ'বলৈ ইচ্ছা কৰিছে। ইয়াৰ পূৰ্বে আনৰ দোকানত কাম কৰি নিজে স্বাৱলম্বী হোৱাৰ সপোন দেখে ভৰতে। শেষত 2012 চনত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ঘগ্ৰাপাৰ হাইৱে চকত আৰম্ভ কৰিছিল ভৰত মমো ফাষ্টফুড নামেৰে এই দোকানখন। দিনক দিনে বৃদ্ধি হৈছিল বিক্ৰী আৰু ভৰত হৈছিল ক্ৰমাৎ স্বাৱলম্বী। ইফালে তেওঁৰ এই কৰ্মত উৎসাহিত হৈ পিতৃ ফণীধৰ দাস, মাতৃ মীৰা দাস, খুৰাক কামেশ্বৰ দাসেও সহযোগ কৰিবলৈ আৰম্ভ কৰে। লগে লগে দোকানখনৰ পৰিসৰ বাঢ়ে আৰু ভৰতৰ কামৰ ব্যস্ততা বাঢ়ি আহে। উন্নতমানৰ ফাষ্টফুড আৰু ভিন্ন খাদ্যৰে ভৰপূৰ হৈ পৰে দোকানখন। ইফালে মাহিলী 30-40 হাজাৰ টকা উপাৰ্জন কৰি এতিয়া সকলোৰে বাবে এই ভৰত দাস হৈ পৰিছে এক আদৰ্শস্বৰূপ। আনহাতে উক্ত দোকানখনত পৰিয়ালৰ লগতে আন কেইবাটাও পৰিয়ালৰ ভৰণ পোষণ দি আহিছে ভৰতে। মই 2012ৰ পৰা মই ষ্টাৰ্টিং কৰিছোঁ দোকানখন। মোৰ চলি আছে, বৰ্তমান যথেষ্ট হেৰি পাইছোঁ, মই লাভ পাইছোঁ। কাৰণ তেখেতসকলৰ যিখিনি মই বিক্ৰী কাষ্টমাৰখিনি মোক যিখিনি বিচাৰিছে সেইখিনি যথেষ্ট মই ইয়াৰ পৰা আগতে মই দোকানত আছিলোঁ, আপোনাৰ জয়তৰ দোকানত আছিলোঁ, তাত মই বস্তুখিনি শিকি লোৱা গৈছে। হয়, মোৰ মা দেউতা গোটেইখিনি আমি লগ লাগি এইখিনি কাম চলাই আছোঁ। মানে খগ্ৰাপাৰ, নলবাৰী খগ্ৰাপাৰ চাৰিআলি দোকানতে আছে এইখিনি মই কৰি আছোঁ। হয় নিশ্চয় প্ৰেৰণাদায়ক বুলি ক'ব লাগিব, কাৰণ যথেষ্ট কষ্ট কৰি আছোঁ মই, মোৰ লগত মোৰ পৰিয়ালৰ গোটেইখিনি ইয়াতে কাম কৰি আছোঁ, যথেষ্ট ভাল লাগি আছে। মোৰ মা দেউতা আছে, মোৰ খুৰা আছে, মোৰ ভাইটিজনে কাম কৰে, মানে মানুহ আছে, মোটামুটি 6-7 জনে আমি ইয়াতে কাম চলাই আছোঁ। হয়, মই ইয়াতে মমো, চিকেন মমো, ৰোল, চিকেন ৰোল, পাস্তা গোটেইখিনি বস্তু মই ইয়াতে মোৰ উপলব্ধ, মানে চেষ্টা কৰি আছোঁ বাৰু গোটেইখিনি এইখিনি কৰি আছোঁ। মোৰ নাম ভৰত দাস, মোৰ দেউতাৰ নাম আছে ফণীধৰ দাস, মোৰ মাৰ নাম মীৰা দাস, মোৰ ঘৰ জাজিয়া বুলি শাহু বুলি কয় ইয়াতে। ৰাজেশ বৈশ্য, লোকেল 18, নলবাৰী।